গুড মৰ্ণিং ষ্টুডেণ্টছ, ক্লাছ ওৱানৰ ছাত্ৰ ছাত্ৰীসকলে, এই শব্দকেইটা মোৰ পাছে পাছে আওৰাই যাবা। এন এণ্ট, এ ব্ৰাঞ্চ, এ কক, এ ক্ৰ', এ ডভ, A pigeon, a river, a tree, a leaf. Listen and repeat. Tarhuna aru aurua. This is an ant. This is a dove. What's this? It's a cock. What's this? It's a branch. This is a pigeon. This is a book. Let's talk. আমি কথা পাতিম দেই। May I come in, ma'am? তুমি যেতিয়া বিদ্যালয়ৰ শিক্ষক বাইদেউ ছাৰ ওচৰলৈ যেতিয়া সোমাবা তেতিয়া ক'ব লাগিব মে আই কামিং মেম। তেতিয়া মেমে ক'ব ইয়েছ কাম ইন প্লিজ। মে আই গ' আউট মেম? ইয়েছ ইউ মে। থেংক ইউ মেম। লেটছ লুক এণ্ড চে। এতিয়া চাবা আৰু koba a short branch mane suti dal, a long branch mane dighol dal, a long candle dighol mombati, a short candle suti mombati, same ekke dekhi bole, different belag belag, a fat man hokot mano, a thin man মানে ক্ষীণ মানুহ। নিশ্চয় বুজি এতিয়া আমি ট্ৰেছ কৰিবলৈ শিকিম। কাৰ চিনডাল যিফালে দিয়া আছে সেইফালে টানিব লাগিব, এনেকে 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 এনেকে। কাৰ চিনডাল এইফালে আছে এইফালে টানিম, এইফালে আছে এইফালে টানিম, এইফালে আছে এনেকে এনেকে এনেকে, ওপৰৰ পৰা তললৈ টানিম, ওপৰৰ পৰা তললৈ টানিম। ঠিক তেনেদৰে তোমালোকে এইখন কাৰ চিন যোৱাৰ ফালে আগবোৰ টানিবা। এতিয়া আমি এই শব্দকেইটা শিকিম দেই। জাম্পিং অৰ্থাৎ জপিওৱা, ৰানিং দৌৰা, ইটিং খোৱা, শ্লিপিং শোৱা, ৰাইটিং লিখা, ৰিডিং পঢ়া, ৱাকিং খোজ কঢ়া, ডান্সিং নাচি থকা। এতিয়া আমি এ বি চি ডি লিখাৰ ধৰণটো চাম। ইয়াত 1, 2, 3 লিখা আছে। ওৱান হ'লে এনেকৈ 1, 2, 3 এইটোতে 1, 2, 3 বি লিখিবলৈ 1, 2, 3 বি, তাৰপিছত চি লিখিবলৈ 1 এবাৰতেই হ'ব, ডি লিখিবলৈ 1, 2 তেনেদৰে তোমালোকে এইখিনি লিখিবা।